এটা কমেন্ট পঢ়িছিলোঁ, কৈছিলে তাত যে দিনটো কি মই খায়েই থাকোঁ নেকি। ইয়াৰে এনচাৰটো 9 to 5 জব কৰা মানুহখিনিয়ে ভালকৈ বুজি পাব। মই যিমান পাৰোঁ বাহিৰত খোৱাটো এভইড কৰোঁ, সেইকাৰণে ঘৰৰ পৰাই লাগতিয়াল বস্তুখিনি মই পেক কৰি লৈ যাওঁ যাতে মই অভাৰ ইটিং নকৰোঁ বাহিৰত। এয়া মেইন লাঞ্চ হিচাপে ৰুটি, ৰঙালাও ভাজি আৰু আলু ভাজি আছিলে। তাৰে লগত মই ব্ৰাউন ব্ৰেড ছেণ্ডউইচ, পনীৰ দি পেলাই আৰু চুজি হালোৱা লৈছোঁ। আৰু ইয়াৰ লগতে চাটনি এটা লৈছোঁ, হৰি চাটনি। লগতে মই ফুড শ্বেয়াৰ কৰি খুব ভাল পাওঁ। কোনোবা কলিগ এজনে খাব খুজিলে খুৱাব পাৰিলে ভাল লাগে। সেইকাৰণে টিফিনটোত ভালকৈ অকণমান দুজন মানুহ খাব পৰা টাইপতটো লৈয়ে যাওঁ। আৰু এতিয়া চবেই লাঞ্চ কৰিবলৈ লৈছে আৰু এয়া ছাৰেও অকণমান টেষ্ট কৰি চালে। আশা কৰোঁ ভাল পাই আছে ভিডিঅ'বিলাক। ভিডিঅ'বিলাক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, বাই।